নমস্কাৰ, নিউজ এইটিনৰ ডিজিটেল সংস্কৰণ লোকেল এইটিনলৈ আপোনালোকক স্বাগতম জনাইছো। এটা ইতিবাচক খবৰৰ বাবে আজি নলবাৰী জিলাৰ বৰজাৰত উপস্থিত হৈছো আৰু বৰজাৰত এগৰাকী যুৱতীৰ প্ৰচেষ্টাত বৰজাৰৰ যি 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে গঢ়ি উঠিছে এখন ব্যতিক্ৰমী বজাৰ বজাৰ বুলিয়ে ক'ব লাগিব, কাৰণ ইয়াত সকলো উপলব্ধ। প্ৰণামী হালৈ আছে, মই পোনপটীয়াকৈ তেওঁৰ সৈতে কথা পাতিম। এই যিসমূহ সামগ্ৰী কেনেকৈ প্ৰয়াস আৰম্ভ কেনেকৈ কৰিম? আসলে আরম্ভ হয় যাত্রাটার কথা কবলে গেলে আরণ্য ফুড প্রডাক্টের নাম লব লাগিব। রাইজে ইমান ধুনিয়াকে আতর মানে আদরি লৈছে, সেইভাবে হয়তো অকমান নতুন চিন্তার আগবাড়ি পারিছো। এয়া আপনাদের দেখিছে কাঠের বিভিন্ন সামগ্রী, নিশ্চয় নিশ্চয় এইবার খুব কাঠের সামগ্রী হয়। এয়া গড় দেখিছে গমারি কাঠের, আমি ঘরখন ধুনিয়াকে সজাই রাখব বিচার সকলে, গতি ভাবিছো এনেকুৱা ধৰণৰ সামগ্ৰী বলে আপোনালোকৰ কথাটো অধিক ধুনীয়া কৰি তুলিব। হয়, ইয়াৰ নাম দিয়া হৈছে আৰণ্য ক্ৰিয়েচন বনৰিয়া। 2021 চনৰ পৰা প্ৰণামীয়ে আৰণ্য ফুড প্ৰডাক্ট নামৰ এটা আচাৰ উদ্যোগ চলাইছে আৰু সেই আচাৰ উদ্যোগটোৰ অংশ হিচাপে বনৰিয়া ক্ৰিয়েচন তেওঁ নতুনকৈ প্ৰয়াস কৰিছে। আৰু বনৰিয়া ক্ৰিয়েচনৰ আঁৰৰ কাহিনী কেনেকৈ, এইবিলাক সামগ্ৰীবিলাক ক'ৰ পৰা অনা? সামগ্ৰীবিলাক আচলতে এঠাইৰ পৰা অনা নহয়, শিল্পীসকলক বনাব দিয়া হয়, ধুনীয়াকে বনাই তেওঁলোকে দিয়ে, তাৰপিছত ফাইনেল তাঁত চাপটো মোৰ ঘৰতে হয়, তেনেকে ফাইনেলি যোৱাকালি ইনগ্ৰেশ্যন কৰা হৈছে। এইসমূহ সামগ্ৰী আচলতে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা গাঁৱে ভূঞে যিসমূহ মানুহে এনেধৰণৰ সামগ্ৰী বনায় তেওঁলোকৰ সৈতে যোগাযোগ কৰি এইসমূহ সামগ্ৰীবোৰ অনা হৈছে আৰু এইসমূহ সামগ্ৰী সম্পূৰ্ণ ৰূপ ইয়াত দি পেলাই বিক্ৰী কৰাৰ বাবে প্ৰয়াস কৰিছে। আচলতে প্ৰণামী এখন নিজস্ব বজাৰ আছে, কাৰণ 2021 চনৰ পৰা তেওঁ আৰণ্য ফুড প্ৰডাক্টৰ জৰিয়তে এখন ভাল বজাৰ ল'বলৈ সক্ষম হৈছে আৰু ইয়াৰ অংশস্বৰূপে প্ৰণামী ক্ৰিয়েচন ব্যৱস্থা কৰে, হয়নে? একেবাৰে সঁচা কথা, ইয়াত অকল মানে শুৱনি কথা বা আপোনাৰ ড্ৰয়িং ৰুমটো সজোৱাই নহয়, বিয়া বাৰু বিভিন্ন গিফ্ট দিবলৈও ব্যৱহাৰ কৰিছে। মানে যোৱাকালিৰ পৰা মই বিয়াৰ কাৰণেই বহুতখিনি বেচিছোঁ। যুৱতীসকলে স্বাৱলম্বী হোৱাৰ প্ৰয়াস নকৰে, ঘৰতে থাকে, অভিযোগ এটা আছে, কিন্তু বৰ্তমান কিন্তু দেখা গৈছে যে যুৱতীসকল আগবাঢ়ি আহিছে। কামত লগাই আছে, দেখি ভাল লাগে। কিছু সামগ্ৰী দেখুৱাবলৈ অনুৰোধ জনাইছো, আচলতে খুব সুন্দৰ যিসমূহ সামগ্ৰী ইয়াত আছে, কোনো ধৰণৰ সামগ্ৰী আচলতে আপোনাৰ ঘৰখন সুন্দৰভাৱে ৰাখিব পাৰিব। কালি আৰম্ভ কৰিছে আপুনি? হয় হয়, যোৱাকালি মুকলি কৰা হৈছে। প্ৰয়াস নিশ্চিতভাৱে ৰাইজে ৰাইজৰ সহযোগিতা লাগিব, আশীৰ্বাদ লাগিব, যদি ভবামতে হয় এখন এই বজাৰখন আৰু বিস্তৃত কৰাৰ পৰিকল্পনা আছে। আচলতে 2021 চনত প্ৰণামীয়ে 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে চাহৰ দোকানেৰে এই যাত্ৰা আৰম্ভ কৰিছিল। আচলতে উচ্চ শিক্ষিতা তেওঁ, কিন্তু তাৰ পাছতো নিজে কিবা এটা কৰা মানসেৰে 2021 চনতে নিজে স্বাৱলম্বী হোৱাৰ প্ৰয়াস কৰিছিল আৰু বৰ্তমানেও নতুনকৈ তেওঁৰ ব্যৱসায়ত বিভিন্ন ধৰণৰ নতুনত্ব অনাৰ প্ৰয়াস কৰিছে আৰু বনৰীয়া ক্ৰিয়েচনৰ যে তাৰ এই অংশ বুলি ক'ব লাগিব। আৰু নিশ্চিতভাৱে আপোনালোক মানে ৰাইজক অনুৰোধ জনাম যে আহক, ইয়ালৈ আহক একাপ চাহ। মোৰ বজাৰ 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে, নলবাৰীৰ পৰা আহিলে লেফ্ট চাইড হ'ব। আচলতে বজাৰৰ আৰণ্য প্ৰডাক্টৰ নতুন সংযোজন বনৰীয়া, আচলতে বনৰীয়া নামটো দিয়াৰ আৰু কিছু কথা আছে। বনৰীয়া নামটো কি, মানে বনৰীয়া নামটো দিলে যে আচলতে প্ৰকৃতি ভাল পাওঁ, গতিকে মোৰ আৰণ্যক নামৰো এটা প্ৰকৃতিৰ লগত জড়িত এটা অৰ্থ আছে, গতিকে সেনেকুৱাই ইয়াতে দেখিছে আপুনি গড় আছে, হৰিণা আছে, হাতী আছে, গতিকে বনৰ লগত এটা সংযোগ কোনোবাখিনিত আছে, গতিকে সেয়া ভাবি বনৰীয়া শীৰ্ষক